হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আহক, আজি আমি ডিছকাছ কৰোঁ আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ কম্বাইন কম্পিটিটিভ মেইনছ এক্সামিনেশ্যনৰ পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ অপশ্যনেল পেপাৰখন। তেনেকৈ মোক আগৰ ভিডিঅ'কেইটাত বহুতকেইজনে অপশ্যনেল পেপাৰৰ বিষয়ে ভিডিঅ' বনাব ক'লে, তো আজি আমি পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পৰা আৰম্ভ কৰোঁ। বাকী ইকনমিক্স আৰু ফিজিক্সৰো ডিমাণ্ড আছে, মই সেইকেইটাও বনাম। লাহে লাহে আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ অপশ্যনেল ছাবজেক্টৰ ওপৰত ভিডিঅ' বনোৱা। তো আহক, আজি আমি অপশ্যনেল ছাবজেক্টৰ ছিলেবাছখন প্ৰথমতে দেখুৱাওঁ, তাৰপিছত কি কি কিতাপ পঢ়িলে ভাল হয়, কি কি মেটেৰিয়েলছ ফ'ল' কৰিব লাগিব সেইখিনিও জনাম মই ভিডিঅ'টোত। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আহক গোটেই ভিডিঅ'টো চাব আপোনালোকে। পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ আপোনাৰ দুখন পেপাৰ থাকিব, পেপাৰ ওৱান আৰু পেপাৰ টু। তো প্ৰথমখনত থাকিব পলিটিকেল থিয়ৰী এণ্ড ইণ্ডিয়ান পলিটিক্স। পলিটিকেল থিয়ৰী পাৰ্টটো আপোনাৰ যোৱা বছৰৰ যোনটো ছিলেবাছ আছিলে পলিটিকেল থিয়ৰী, অলম'ষ্ট সেইটোৱেই, কিছুমান বস্তু নতুনকৈ এড হৈছে, বাকী অন্য একো নাই। চাওক, মই দেখাই আছোঁ এনেকৈ 1, 2, 3, 4 ছিৰিয়েলি চেপ্টাৰ ৱাইজ দেখাইছোঁ। প্ৰথমটোত থাকিব পলিটিকেল থিয়ৰী, তাৰপিছত থাকিব থিয়ৰিজ অফ ষ্টেট, তাৰপিছত জাষ্টিচ, তাৰপিছত ইকুৱেলিটি, ৰাইটছ, ডেম'ক্ৰেচি, কনচেপ্ট অফ পাৱাৰ, পলিটিকেল আইডিঅ'লজিছ, ইণ্ডিয়ান পলিটিকেল থট, ৱেষ্টাৰ্ণ পলিটিকেল থট, সেইকেইটাই থাকিব। 10টা চেপ্টাৰ থাকিব পলিটিকেল থিয়ৰী এণ্ড ইণ্ডিয়ান পলিটিক্স পাৰ্টটোত। তাৰপিছত আহিব ইণ্ডিয়ান নেশ্যনেলিজিম। ইণ্ডিয়ান নেশ্যনেলিজিমত থাকিব আপোনাৰ পলিটিকেল ষ্ট্ৰেটেজি অফ ইণ্ডিয়াছ ফ্ৰীডম ষ্ট্ৰাগল, তাৰপিছত প্ৰস্পেক্টিভছ অন ইণ্ডিয়াছ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট, তাৰপিছত থাকিব মেকিং অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন, চাইলেণ্ট ফিচাৰ্ছ অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন, প্ৰিন্সিপাল অৰ্গেনছ অফ দি ইউনিয়ন গভৰ্ণমেণ্ট, প্ৰিন্সিপাল অৰ্গেনছ অফ দি ষ্টেট গভৰ্ণমেণ্ট, গ্ৰাছৰুট ডেম'ক্ৰেচি, ষ্টেটৰী ইনষ্টিটিউশ্যনছ এণ্ড কমিশ্যনছ, ফেডাৰেলিজিম, প্লেনিং এণ্ড ইকনমিক ডেভেলপমেণ্ট, কাষ্ট, ৰিলিজন এণ্ড ইথনিচিটি ইন ইণ্ডিয়ান পলিটিক্স, পাৰ্টি ছিষ্টেম, ছ'চিয়েল মুভমেণ্ট। তো এইকেইটা আপোনাৰ ইণ্ডিয়ান পলিটি পাৰ্টটোত থাকিব। আৰু ইণ্ডিয়ান পলিটিটো গম পায় আপোনালোকে, যিহেতু এম লক্ষ্মীকান্তখন পঢ়িলে মানে হৈ যাব। তো লক্ষ্মীকান্তত গোটেইখিনি ইনক্লুড আছে ইণ্ডিয়ান পলিটি, তো সেইখন ফ'ল' কৰিলে হ'ব। বাকী পলিটিকেল থিয়ৰীৰ কথাও মই ক'ম, লাষ্টত কিতাপকেইখনৰ কথাও ক'ম কি কি বুক ফ'ল' কৰিব। তাৰপিছত আহক পেপাৰ টুখনত থাকিব কম্পেৰেটিভ পলিটিক্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ। তাত থাকিব কম্পেৰেটিভ পলিটিকেল এনালাইচিছ এণ্ড ইণ্টাৰনেশ্যনেল পলিটিক্স, তাত থাকিব কম্পেৰেটিভ পলিটিক্স, ষ্টেট ইন কম্পেৰেটিভ পাৰ্স্পেক্টিভ, পলিটিক্স অফ ৰিপ্ৰেজেণ্টেশ্যন এণ্ড পাৰ্টিচিপেশ্যন, গ্ল'বেলাইজেশ্যন থাকিব, এপ্ৰচেছ টু দি ষ্টাডি অফ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, তাৰপিছত থাকিব কি কনচেপ্টছ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, চেঞ্জিং ইণ্টাৰনেশ্যনেল পলিটিকেল অৰ্ডাৰ, তাৰপিছত থাকিব ইভলিউশ্যন অফ দি ইণ্টাৰনেশ্যনেল ইকনমিক ছিষ্টেম, তাৰপিছত থাকিব ইউনাইটেড নেশ্যনছ। ইউনাইটেড নেশ্যনছ যোৱাবাৰো আছিলে ছিলেবাছত। তাৰপিছত আহিব ৰিজনেলিজিম অফ ৱৰ্ল্ড পলিটিক্স, কণ্টেম্পৰেৰী গ্ল'বেল কনচাৰ্ণছ, তাৰপিছত আৰু এটা নেক্সট টপিক আহিব ইণ্ডিয়া এণ্ড দি ৱৰ্ল্ড, তাত থাকিব ইণ্ডিয়ান ফৰেন পলিচি, ইণ্ডিয়াছ কণ্ট্ৰিবিউশ্যন টু দি নন এলাইন মুভমেণ্ট, ডিফাৰেণ্ট ফেচেছ, কাৰেণ্ট ৰোল, তাৰপিছত থাকিব ইণ্ডিয়ান ছাউথ এছিয়া, তাৰপিছত আহিব আপোনাৰ ইণ্ডিয়াছ লুক টিচ পলিচি, তাৰপিছত ইম্পিডিমেণ্টছ টু ৰিজনেল কোঅপাৰেশ্যন, তাৰপিছত আহিব ইণ্ডিয়া এণ্ড দি গ্ল'বেল ছাউথ, তাৰপিছত আহিব ইণ্ডিয়া এণ্ড দি গ্ল'বেল চেণ্টাৰ্ছ অফ পাৱাৰ, USA, ইউৰোপীয়ান ইউনিয়ন, জাপান, চাইনা এণ্ড ৰাছিয়া, তাৰপিছত আহিব ইণ্ডিয়া এণ্ড দি UN ছিষ্টেম, তাৰপিছত ইণ্ডিয়া এণ্ড দি নিউক্লিয়াৰ কুৱেশ্যন, তাৰপিছত আহিব ৰিচেণ্ট ডেভেলপমেণ্টছ ইন ইণ্ডিয়ান ফৰেন পলিচি। তো এইকেইটা এইখিনি পৰ্চন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ থাকিব, যোনখন পেপাৰ টু থাকিব পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ। তাৰপিছত বাকী এজ এ হ'ল ছিলেবাছটো সেইটোৱেই পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। আৰু ইয়াৰ কাৰণে আপোনালোকে কি কি বুক ফ'ল' কৰিব লাগিব মই সেইটো কৈ আছোঁ। আপোনালোকে যিকোনো অনলাইন শ্বপিং ছাইটত এখন কিতাপ পাই যাব, শুভ্ৰাৰঞ্জনৰ পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন বুলি এখন কিতাপ আছে, তেওঁ ছেল্ফ ৰিটেন নোট হয়, হেণ্ড ৰিটেন নোট হয় সেইখন গোটেইখন। তো সেইখন আপোনালোকে পাই যাব যিকোনো শ্বপিং ছাইটত, তো সেইখন কিনিব পাৰে। সেইখনত গোটেই পলিটিকেল ছায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ কেছ কোৰ্চৰ গোটেই ফুল কোৰ্চটো সোমাই আছে। তাৰপিছত আহিব ইণ্ডিয়ান পলিটি পাৰ্টটোৰ কাৰণে আপোনালোকে লক্ষ্মীকান্ত ফ'ল' কৰিব পাৰে, যিসকলে আগতে পৰীক্ষা দিছে তেওঁলোকে গম পায়। আৰু প্ৰিলিমছৰ কাৰণেও আপোনালোকে যিহেতু ইণ্ডিয়ান পলিটি পঢ়িবলগীয়া হৈছিল তেতিয়াও হয়তো লক্ষ্মীকান্ত ফ'ল' কৰিছিলে। তাৰপিছত আহিব আপোনালোকে চন্দ্ৰপ্ৰকাশখন কিনি ল'ব পাৰে, সেইখন যোৱাবাৰ পলিটিকেল থিয়ৰীৰ কাৰণে ভাল আছিলে যোনটো থিয়ৰী পাৰ্ট। তো চন্দ্ৰপ্ৰকাশ আপোনালোকে পাই যাব গুৱাহাটীতে হওক বা অনলাইনে হওক। তাৰপিছত আৰু এখন কিতাপ পঢ়িব পাৰে পলিটিকেল থিয়ৰীৰ কাৰণে, এইখন বহুত ভাল, তাত অলপ ছিলেবাছটো ভাজকৈ দিয়া আছে আৰু আপোনালোকে টপিক ৱাইজ তাৰ পৰা চুজ কৰি পেলাই পঢ়িব পাৰিব। সেইখন হ'ল ডক্টৰ বিদ্যাধৰ মহাজনৰ পলিটিকেল থিয়ৰী। তো এইকেইখন কিতাপ ফ'ল' কৰিব পাৰে। বাকী যিসকলে কোচিং কৰিব কোচিঙৰ নোটছটো পাবই,
তাৰ উপৰি বাকী এইখন কিতাপ কিনি ল'লে অভাৰঅল পলিটিকেল চায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ চিলেবাছটো কভাৰ কৰি ল'ব, আপোনালোকে চিন্তা কৰিব নালাগে। আৰু বাকী প্ৰিলিমছৰ কাৰণে যিহেতু অলপ চলপ পঢ়া হৈছিলে আপোনালোকৰ ইণ্ডিয়ান পলিটিটো, তো ইণ্ডিয়ান পলিটি পাৰ্টটো অকণমানটো সহজে হৈ যাব, বাকী পলিটিকেল থিয়ৰী আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যন পাৰ্টটো ভালকৈ চাই যাব, পঢ়ি যাব। আৰু ঠিক আছে ফ্ৰেণ্ডছ, আজি পলিটিকেল চায়েন্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। বাকী মই যিমান পাৰোঁ বনাবলৈ চেষ্টা কৰিম বাকীকেইটা ছাবজেক্টো, মানে অপশ্যনেল ছাবজেক্টো, যোনকেইজন এক্সপিৰিয়েণ্টে মোক যেনেকৈ যেনেকৈ কৈছে মই তেনেকৈ বনাই গৈ আছোঁ। কাইলৈ পাৰিলে ইকনমিক্স বা ফিজিক্সৰ কিবা এটা পৰ্চন দিম, তেনেকৈ তেনেকৈ জিঅ'গ্ৰাফি, হিষ্ট্ৰী, ইকনমিক্স তেনেকৈও দিম। তো আগলৈ বনাই গৈ থাকিম ফ্ৰেণ্ডছ। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব, আৰু লগতে কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা লাগিলে ভিডিঅ'টো, কিবা ডাউট থাকিলে সুধিব, মই লগে লগে ৰিপ্লাই দিম। আৰু মোৰ পৰা ৰিপ্লাই পাবই, আপোনালোকে চিন্তা কৰিব নালাগে, কিবা ডাউট থাকিলেও জনাব, মই যিমান পাৰোঁ আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম। যিহেতু মই আগতে বহুতবিলাক কম্পিটিটিভ এক্সামছ দিছোঁ, চিভিল ছাৰ্ভিচেছ এক্সামিনেশ্যন দি আহিছোঁ, তো মোৰ বহুতখিনি অভিজ্ঞতা মই গেইন কৰিলোঁ, তো সেই অভিজ্ঞতাখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ, এক্সপ্ৰেছ কৰিছোঁ, তো মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিম। ঠিক আছে ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। বাই এণ্ড টেক কেয়াৰ।